আমাৰ প্ৰথম ব্যাচটো আমি ড্ৰোন দিদি যেটো আদৰণীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যেটো কনসেপ্ট ড্ৰোন দিদি আৰু ড্ৰোন টেকনলজি কেনেকৈ গাঁৱলৈ লৈ যাব পাৰি সেইকাৰণে ড্ৰোন দিদি কনসেপ্টটো ইনিচিয়েট কৰিছে আৰু আমি গোটেই আমাৰ নৰ্থ ইষ্টৰ যিমান কেইখন ষ্টেট আছে চব ষ্টেটৰ ৰিপ্ৰেজেণ্টেটিভ আমি লৈছোঁ আৰু নমিনেটেড বাই ষ্টেট গভৰ্ণমেণ্ট আমাৰ আজি এই প্ৰথম ব্যাচটোত দহ উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথম নহয় ইয়াতে আৰু আছে কিন্তু তেওঁলোকৰ কনচেপ্টটো বেলেগ আমাৰ কনচেপ্টটো বেলেগ আমাৰটো হ'ল আমি কেনেকৈ মোৰ ষ্টুডেণ্ট চেণ্ট্ৰিক কৰিছোঁ বস্তুটো যাতে ষ্টুডেণ্টৰ জব এটা অপৰচুনিটি আহে আৰু সেইকাৰণে আমি এইখন কলেজখন ইনিচিয়েট কৰিছোঁ যাতে কলেজৰ ল'ৰা ছোৱালীবোৰে যদি ডেইলি বস্তুটো দেখি থাকে তেতিয়াহ'লে তেওঁলোকে গম পাব কি হয় আৰু এতিয়া যিহেতু আমি ড্ৰোন দিদিক ষ্টাৰ্ট কৰাৰ কাৰণটো এইটো যিটো চৰকাৰে বহুত সুবিধা দিছে ড্ৰোন দিদিক এতিয়া আৰু তেওঁলোকে কম ইণ্টাৰেষ্টেড লোনত ড্ৰোন ল'ব পাৰে আৰু স্প্ৰে এগ্ৰিকালচাৰ স্প্ৰেয়িঙৰ কাৰণে ইউজ কৰিব পাৰে এজ এ লাৰ্জ স্কেল আজি ফাৰ্টিলাইজাৰ কৰ্পৰেশ্যন অফ ইণ্ডিয়াই ডাঙৰ প্ৰজেক্ট এটা দিছে এণ্টায়াৰ ভাৰতবৰ্ষত তাৰমানে কিমান হেক্টৰ মাটিত স্প্ৰে কৰিবৰ কাৰণে আৰু সেইটো যদি নৰ্থ ইষ্টৰ সুবিধাখিনি যদি আমাৰ ড্ৰোন দিদিৰ কেইগৰাকীয়ে ল'ব পাৰে তাৰ কাৰণে কি কৰিব লাগিব তেওঁলোকে প্ৰথমতে ট্ৰেইন হ'ব লাগিব ট্ৰেইনটো লাইচেঞ্চ পাব লাগিব লাইচেঞ্চটো মেণ্ডেটৰী আৰু লাইচেঞ্চটো দিবৰ কাৰণে আৰ পি টি অ' লাগিব আৰু সেই আৰ পি টি অ'টো এতিয়া নেক্টাৰ এজ এ আৰ পি টি অ' এজ এ ওৱান অফ দি আৰ পি টি অ'ছ ইন দি কাণ্ট্ৰি গতিকে সেই আৰ পি টি অ'ৰ থ্ৰুদি যেতিয়া তেওঁলোকে লাইচেঞ্চ পাব লাইচেঞ্চ পোৱাৰ লগে লগে লাইচেঞ্চ হোল্ডাৰ লগে লগে তেওঁলোকে ড্ৰোনটো ল'ব পাৰিব আৰু ল'লে তেওঁলোকে নিজৰ লাইভলিহুড কৰিব পাৰিব এক ওৱান হেক্টৰ মাটিত যদি স্প্ৰে কৰে তেওঁলোকে যদি কাৰোবাৰ পৰা ধৰক আপোনাৰ ঘৰত মাটি আছে আপোনাৰ ঘৰত মাটি স্প্ৰে কৰিব বিচাৰিছে তেওঁলোকক কানেক্ট কৰক তেওঁলোকে ড্ৰোন লৈ আহিব বাইকত ড্ৰোন লৈ আহিব আহি স্প্ৰে কৰিব আৰু ওৱান হেক্টৰ মাটিৰ কাৰণে চৰকাৰে এটা নিৰ্ধাৰণ কৰি দিছে 200 টকা চ' তেনেকুৱা যদি 200 টকাকৈ যদি দিনত যদি 10 হেক্টৰো কৰে 2000 টকা আজি আমাৰ জৱাহৰলাল নেহৰু মহাবিদ্যালয়ৰ কাৰণে এটা বহুত গুৰুত্বপূৰ্ণ দিন বিশেষকৈ জৱাহৰলাল নেহৰু মহাবিদ্যালয় নহয় আমাৰ দক্ষিণ কামৰূপৰ গোটেই এইটো অঞ্চলৰ কাৰণে আৰু অসমৰ কাৰণেও যে আমাৰ মহাবিদ্যালয়ত নেক্টাৰৰ সহযোগত নেক্টাৰ মানে নৰ্থ ইষ্ট চেণ্টাৰ ফৰ টেকন'লজি এপ্লিকেশ্যন এণ্ড ৰিছ এইটো এটা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ অট'নমাছ বডি তেওঁলোকৰ সহযোগত আমাৰ মহাবিদ্যালয়ত এটা আৰ পি টি অ' অৰ্থাৎ ৰিম'ট পাইলট ট্ৰেইনিং অৰ্গেনাইজেশ্যন যাক সাধাৰণতে আমি ড্ৰোন পাইলট বুলি কওঁ তাৰ এটা ট্ৰেইনিং চেণ্টাৰ আজি আমাৰ কলেজত এষ্টাব্লিছ হ'ল প্ৰায় এবছৰীয়া এটা দীঘলীয়া পৰিক্ৰমাৰ পিছত ডি জি চি এৰ এপ্ৰুভেল লৈ আজিৰ পৰা অফিচিয়েলি গোটেই হেৰিটো আৰম্ভ হৈছে ট্ৰেইনিংটো ইয়াৰ পিছত বেচবোৰ আৰম্ভ হ'ব বেচ বাই বেচ এই প্ৰথম বেচটো আমাৰ নৰ্থ ইষ্টৰ প্ৰথমটো ট্ৰেইনিং বেচ হিচাপে মহিলাসকলক দিয়া হ'ব এইটো আৰু নৰ্থ ইষ্টাৰ্ণ ৰিজনৰ 5খন ষ্টেটৰ পৰা ৰিপ্ৰেজেণ্টেশ্যন কৰিছে তেনেকৈ অসম মেঘালয় ত্ৰিপুৰা নাগালেণ্ড আৰু অৰুণাচল প্ৰদেশ তাৰ পৰা 10গৰাকীয়ে প্ৰথম ট্ৰেইনিং ল'ব এইটো গোটেই বেচটো নেক্টাৰে নিজেই স্পনচৰ কৰিছে ইয়াৰ পিছত এইটো এডভাৰটাইজমেণ্টটো অ'পেন হ'ব নেক্টাৰৰ থ্ৰুৱেদি ৱেবছাইটৰ যোগেদি তাত তেতিয়া বাহিৰৰ যিকোনো ছাত্ৰ ছাত্ৰীয়ে ইয়াতে এপ্লাই কৰিব পাৰিব কাৰণ ইয়াৰ বেছিক কোৱালিফিকেশ্যন লাগে মাত্ৰ ক্লাছ 10 পাছ চ' ইয়াৰ পিছতে আমি তেওঁলোকক এই 5দিনীয়া যিটো ট্ৰেইনিং এই ট্ৰেইনিংটো লৈ তেওঁলোকে ডি জি চি এছ এপ্ৰুভেলৰ যিখন চাৰ্টিফিকেট এখন পাব তাৰপিছতে তেওঁলোক প্ৰফেচনেল ড্ৰোন ট্ৰেইনিং হিচাপে তেওঁলোকে নিজৰ নিজৰ কাম কৰিব পাৰিব এতিয়া ফিল্ডবিলাক বহুত আছে সেই ফিল্ডবিলাকত তেওঁলোকে নিজেও ল'ব পাৰিব আৰু নেক্টাৰেও তেওঁলোকক স্পনচৰ কৰিব যে তেওঁলোকৰ যিবিলাক প্ৰজেক্ট চলি আছে সেই প্ৰজেক্টবিলাকত যিখিনি নেক্টাৰে ট্ৰেইনিং দিয়ে তেওঁলোকক প্ৰজেক্টবিলাকক মানে প্ৰথম ৰাউণ্ডৰ ট্ৰেইনিং হিচাপে তেওঁলোকে ল'ব পাৰিব আৰু এটা প্লেচমেণ্ট তেওঁলোকে পাব চ' এইটো এটা ভাল অৰ্গেনাইজেশ্যন আমাৰ ইয়াতে হৈছে mission is set just take off and press the B button and after completing a mission yes, after completing a mission automatically how much time it will take for 1 acre approximately ek gram mein ho jayega I think itna hamara hai na itna hamara drone didi hai usko samne dekhe aaiye
Thank you.